অধিকারে বিনা শর্ত মুক্তি দিব লাগে। অতি সোনকালে মুক্তি দিব লাগে, কিয়নো অকিল গগৈৰ নিচিনা ব্যক্তি অসমৰ প্ৰিয়। সেয়ে অকিল গগৈ অনতিকলমে মুক্তিৰ কাৰণে আমি দাবী জনাইছোঁ। প্ৰয়োজন হ'লে আমি ৰাইজে যিমান টকা লাগে আমি যিমান টকা গোটেই অসমত এনেকুৱাই চলি আছে। আমি সবেই মিলিখিনি আমি কালেকশ্যন কৰি আছোঁ। গতিকে আমবাৰী অঞ্চলৰ সকলো ৰাইজক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমাৰ দেৱস্থান কৃষক মুক্তি সংগ্ৰাম সমিতিৰ তৰফৰ পৰা আমি আমবাৰী অঞ্চলৰ সকলো ৰাইজক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। ভালেমান সঁহাৰি পাইছোঁ, গতিকে গোটেই ৰাইজো আমাৰ লগত আছে। আমাক মিলিজুলি আমি কালেকশ্যন কৰিছোঁ। আৰু যিবিলাক সৰু সৰু দোকান আহি এইবিলাকে মানে আমাক মানে বহুত ডাঙৰ ডাঙৰকৈ মানে সহায় কৰিছে। ৰাইজৰ সঁহাৰি অনেক পাইছোঁ। ইয়াত আমবাৰী অঞ্চলিকৰ বিশেষ কেইটামান ব্যৱসায়ী সন্থাৰ লগত যোগাযোগ কৰি পেলাই আমি ইয়াত উপস্থিত হৈছোঁ। আমবাৰী আঞ্চলিকৰ আমি দেৱস্থানৰ পৰা আহিছোঁ। বিশেষকৈ মই হোজাই জিলাৰ ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ পৰা এখন আহ্বান জনাইছিলোঁ, অনাগত দিনতো এখেতসকলে তেনেদৰে আগবাঢ়ি আহক আৰু আমাৰ অখিল গগৈ দেৱৰ কাৰণে আৰু অলপ সকাহ দিয়ক। এখেতক আইনী যুঁজৰ কাৰণে আইনী প্ৰক্ৰিয়াটো চলাই দিবৰ কাৰণে বিশেষ পৰিমাণৰ টকাৰ প্ৰয়োজন হৈছে, সেইবুলি এখেতক অলপ সহায় হাত আগবঢ়াওক। আৰু বিশেষকৈ ইয়াত দেখা পাইছোঁ বিভিন্ন সংস্থাই, বিভিন্ন ধৰণৰ ব্যৱসায়িক সংস্থাই উদীয়মান যুৱকে আপোনাৰ বয়সস্থ ব্যক্তিসকলতকৈ লগাই পেলাই সৰু সৰু বাচ্চাই, আজি মই দেখিছোঁ মোৰ ভিডিঅ'ত আপোনালোকে স্পষ্ট কৰি দিব পাৰিম যে সৰু বাচ্চা এটা 10 টকাৰে কালেকশ্যন দিছে। বিভিন্ন জেগাত, অসমৰ বিভিন্ন প্ৰান্তত আমি দেখা পাইছোঁ যে গামোচা পাতি কালেকশ্যন কৰি আছে। সেইবুলি অসমবাসী ৰাইজক মই আহ্বান জনাইছোঁ, অখিল গগৈ দেৱৰ কাৰণে এটা সুন্দৰ পদক্ষেপ এই মুহূৰ্ততে আপোনালোকে অলপ সহায় সহযোগিতা কৰক আৰু আগবাঢ়ি আহক। চৰকাৰ প্ৰশাসন আজিৰ দিনততো একেবাৰে বিকল হৈছে, কাৰণ বিজেপি চৰকাৰখনক যদি আমি সমালোচনা কৰিবলৈ যাওঁ আমি কি ক'ম আৰু। আজিৰ দিনত আমাৰ যি চৰকাৰ, বিৰোধী চৰকাৰ, যে পুতলা মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালকে লগাই পেলাই আমাৰ হিমন্ত বিশ্বকৰ্মাকো, আজিৰ দিনত একেবাৰে বিকল এখেতসকলে। এইবিলাক কোনো ফেক্টৰ নহয় আমাৰ কাৰণে, অখিল গগৈৰ কাৰণে এইবিলাক কোনো ফেক্টৰ নহয়, অযুক্তিকৰ। এইটো আমি বিজেপি চৰকাৰক দীক্ষা জনাইছো, কাৰণ বিজেপি চৰকাৰখনে আজিৰ দিনত অখিল গগৈ দেৱক যে কাৰৰ ওপৰত ৰাখিছে এইটো এক প্ৰকাৰৰ ষড়যন্ত্ৰ আৰু এইটো নিন্দনীয় ঘৃণনীয় বাস্য। যিটো এখেতসকলে যি কাম চলাই আছে আজিৰ দিনত মই গম পাওঁ যে অখিল গগৈ যদি কম্প্ৰমাইজত আহে তেতিয়াহ'লে এখেতসকলে অখিল গগৈ কাৰাৰুদ্ধ হৈ থকা অখিল গগৈক মুকলি কৰি দিব। কিন্তু এখেত ৰাইজৰ দৰদী আৰু কৃষক নেতা, গতিকে ৰাইজৰ পৰা সহায় বিচাৰিছে, এখেত পেকিং হোৱা নাই। আমবাৰী আঞ্চলিকক ধন্যবাদ জ্ঞাপন কৰিছোঁ যে আজিৰ দিনত এখেতসকলে বিভিন্ন পৰ্যায়েৰে আমাক সঁহাৰি জনাইছে। আজি মছজিদৰ গেটত বিভিন্ন প্ৰজাতিৰ মানুহে, হিন্দু মুছলিম কোনো ভাৱ ভেদ নাই, সকলো মানুহে আমাক সহায় সহযোগিতা কৰিছে। সেইবুলি অসমবাসী আমি আহ্বান জনাইছোঁ যে ওলাই আহক আৰু এখেতৰ কাৰণে অলপ মাত মাতক আৰু সহায় হাত আগবঢ়াওক।